মৰিগাঁৱৰ ময়ৰাবাৰী টিপা পাকিস্তানত শিপা অসম আৰক্ষী আৰু চোৰাংচোৱাৰ চকুত ঢুলি দি এতিয়া একাংশ দেশদ্ৰোহীয়ে চলাই গৈছে দেশ বিৰোধী কাৰ্যকলাপ। এই ধৰণে পাকিস্তানী চিম কাৰ্ড যোগান ধৰি পুনৰ গ্ৰেপ্তাৰ হৈছে এজন লোক। মৰিগাঁৱৰ ময়ৰাবাৰী টিপা পাকিস্তানত শিপা। সোমবাৰে নিশা ময়ৰাবাৰীৰ পৰা পাকিস্তানীক চিম কাৰ্ড যোগান ধৰা আন এক এজেণ্টক গ্ৰেপ্তাৰ কৰা হল। ধৃত এজেণ্টটোৰ নাম হল মফিদুল ইছলাম। ময়ৰাবাৰীৰ লেংৰিবৰীৰ ঘৰতে গ্ৰেপ্তাৰ কৰা মফিদুলৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 438খন চিম কাৰ্ড। ময়ৰাবাৰী আৰক্ষীৰ সহযোগত লেংৰিবাৰী অঞ্চলত মফিদুল ইছলাম নামৰ এজন ব্যক্তিৰ ঘৰত আমি অভিযান চলাওঁ আৰু 438খন আমি চিম কাৰ্ড উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইতিমধ্যে মফিদুল ইছলামক আমি সোধপোছৰ পৰা আটক কৰিছোঁ। মৰিগাঁও আৰু নগাঁৱৰ পৰা পাকিস্তানীক চিম কাৰ্ড যোগান ধৰা 5 এজেণ্টক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। ময়ৰাবাৰীৰ সৰু চলাৰ পৰা গ্ৰেপ্তাৰ কৰা বাহাৰুল ইছলামৰ সৈতে যোগাযোগ আছিল মফিদুল ইছলাম। মৰিগাঁও আৰক্ষীৰ যিটো টীম স্পেচিয়েল অপাৰেশ্যন ইউনিট আছে বা অন্যান্য এলেকাৰ অচিসকল আছে সকলোৱে আমি এজ এ টীম হিচাপে কাম কৰি আছোঁ আৰু যিকোনো অপৰাধীৰ বিৰুদ্ধে আমাৰ অভিযান চলি আছে। এসপ্তাহৰ ভিতৰতে আছিকুল ইছলাম, বদরউদ্দিন, মিজানুর রহমান, বাহারুল ইছলাম আৰু ওয়াহিদু জামানৰ লগতে গ্ৰেপ্তাৰ কৰা মফিদুল ইছলামৰ পৰা প্ৰায় 700খন অবৈধ চিম কাৰ্ড জব্দ কৰা ঘটনাই জোকাৰি গৈছে আৰক্ষী। হিং, জুৰিয়া, বটদ্ৰবা আৰু ময়ৰাবাৰীৰ পৰা পাকিস্তানীক চিম কাৰ্ড যোগান ধৰা আৰু অধিক অভিযুক্ত জানত পৰাৰ সম্ভাৱনা আছে আৰক্ষীয়ে। ৰূপহী হাতৰ পৰা মোজামিল হকৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।